Hello, my dear students. Today I am going to discuss about the constitutional provision for ensuring equality in education. Chhatrachhatrisokol, tumalokor first unit or jitu social inequality in education and constitutional safeguard ase, tar tumalokok moi concept of social inequality already discussed korilu. Aji tumalokor constitutional provision for ensuring equality in education, orthat sangbidhane ক্ষমতা আনিবলে শিক্ষাত কেনেকুৱা ধৰণৰ ব্যৱস্থা ৰাখিছে বা কেনেকুৱা ধৰণৰ ব্যৱস্থা অন্তৰ্ভুক্ত কৰিছে সেই সম্পৰ্কে আলোচনা কৰিম। গতিকে আমাৰ ক্ষমতা আনিবলে অৰ্থাৎ সকলোৰে মাজত জাতি বৰ্ণ ধৰ্ম লিংগ নিৰ্বিশেষে সকলোৱে সমানে শিক্ষাত সুযোগ পাবৰ কাৰণে বিভিন্ন ধৰণৰে ব্যৱস্থা কৰিছে। গতিকে শিক্ষা আমাৰ এটা কি হয়, আমাৰ মৌলিক অধিকাৰ হয়, আমাৰ আমাৰ শিক্ষাটো হৈছে ফাণ্ডামেণ্টেল ৰাইট, আৰু আমি সকলোৱে শিক্ষা গ্ৰহণ কৰিব লাগে, কোনেও শিক্ষাৰ পৰা বঞ্চিত হ'ব নোৱাৰিব। দেট মিনচ দ্য ফাণ্ডামেণ্টেল ৰাইট। এতিয়া কনষ্টিটিউচনেল প্ৰভিজন বা আমাৰ ভাৰতত সাংবিধানিক কেনেকুৱা ধৰণৰ সুৰক্ষা আছে বা ব্যৱস্থা আছে যিটোৱে আমাৰ শিক্ষাত কি আনিব পাৰে, ইকুৱেলিটি অৰ্থাৎ সমানতা আনিব পাৰে, সেই সম্পৰ্কে আলোচনা কৰোঁ আহা। এতিয়া তোমালোকে জানাই যে আমাৰ The Constitution of India was adopted on November 26, 1949 and came into force on January 26, 1950. The preamble of the Constitution outlined the social philosophy which should govern all our institutions, including educational rights, Right to education is one of the fundamental rights enshrined in the Constitution of India. আমাৰ ভাৰতৰ সংবিধানত কি আছে, শিক্ষা এটা মৌলিক অধিকাৰ হিচাপে আমাৰ গণ্য কৰা হয়। দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া গিভ এ ফিউ ডিৰেকশ্যন এণ্ড চাজেশ্যন ফৰ দি ডেভেলপমেণ্ট অফ এডুকেশ্যন ইন দি হুইচ আৰ অলছো কল কনষ্টিটিউচনেল প্ৰভিজন। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি আহোঁ কেনেকুৱা ধৰণৰ কনষ্টিটিউচনেল প্ৰভিজন শিক্ষাৰ লগত সম্পৰ্ক হৈ আছে সেই কথা আলোচনা কৰোঁ। শিক্ষাটোক এডুকেশ্যন ইজ দ্য কনকাৰেণ্ট ইন 42nd এমেণ্ডমেণ্ট ইন 1976 এডুকেশ্যন ৱাজ মেড ইন দ্য কনকাৰেণ্ট লিষ্ট। অৰ্থাৎ শিক্ষাটো আমাৰ 42নং সংশোধনীৰ মতে 1976ত সংশোধন কৰা হৈছিল, আৰু 42নং সংশোধনীৰ মতে 1996ত সংশোধন কৰা হৈছিল আৰু ইয়াক সমৱৰ্তী সূচীৰ অন্তৰ্ভুক্ত কৰা হৈছিল। আৰু ইয়াত কি কোৱা হৈছে, আমাৰ শিক্ষাক সমানতা প্ৰদান কৰিবলৈ কেনেকুৱা ধৰণৰ ব্যৱস্থা আছে বুলি কওঁতে প্ৰথম আৰ্টিকলটো হ'ব ইকুৱেলিটি বিফৰ ল আৰ্টিকল 14, অৰ্থাৎ আমাৰ 14নং অনুচ্ছেদ মতে কি কোৱা হৈছে, দ্য ষ্টেট শ্বেল নট ডিনাই টু এনি পাৰ্চন ইকুৱেলিটি বিফৰ ল অৰ ইকুৱেল প্ৰটেকশ্যন অফ দ্য ল উইদিন দ্য টেৰিটৰি অফ ইণ্ডিয়া। অৰ্থাৎ আমাৰ আৰ্টিকল 14ৰ মতে কি কৰা হৈছে, সকলোৱে কি কৰিব পাব লাগে, আমাৰ সকলোৰে কাৰণে সমান আইনৰ ব্যৱস্থা আছে। উইমেন এডুকেশ্যন অৰ্থাৎ আৰ্টিকেল 15(c) অনুচ্ছেদ 15(3) কি কৰা হৈছে, নাৰী শিক্ষাৰ কথা উল্লেখ কৰা হৈছে। প্ৰভাইড স্পেচিয়েল প্ৰভিজন ফৰ উইমেন এণ্ড চিলড্ৰেন, শিশু আৰু নাৰীসকলৰ কাৰণে বিশেষ ব্যৱস্থাৰ কথা কোৱা হৈছে। ইকুৱেল অপৰচুনিটি ফৰ এমপ্লয়মেণ্ট, তাৰপিছত কোৱা হৈছে আৰ্টিকেল 16 State equal opportunity for all citizens in matters relating to employment or appointment to any office under the state. No discrimination with respect to any employment on the grounds of religion, sex, race, caste, sex, place of birth and residence. অৰ্থাৎ কোনো মানুহকে আমি কি কৰিব নোৱাৰোঁ, বৈষম্যমূলক আচৰণ কৰিব নোৱাৰোঁ, কি ক্ষেত্ৰত, নিয়োগৰ ক্ষেত্ৰত। প্ৰত্যেক ধৰ্ম, জাতি, কাষ্ট, লিংগ আৰু জন্মস্থানৰ ওপৰত, বাসস্থানৰ ফালৰ পৰা আমি কোনো মানুহকে কি কৰিব নোৱাৰোঁ, যে ডিস্ক্ৰিমিনেট কৰিব নোৱাৰোঁ। সকলোৱে আৰ্টিকেল 16ৰ মতে সকলোৱে নিয়োগৰ সুবিধা পাব লাগিব। ক্লিয়াৰ ডিৰেকশ্যন ফৰ ৰিলিজিয়াছ এডুকেশ্যন, ইয়াত কি কোৱা হৈছে, ষ্টেট ফাণ্ডেড এডুকেশ্যনেল ইনষ্টিটিউচন কেন নট কম্পেল দ্য চিলড্ৰেন টু বি প্ৰেজেণ্ট ইন এনি ৰিলিজিয়াছ চেৰিমনিজ। আৰ্টিকেল 26ত উল্লেখ আছে যে আমাৰ শিক্ষানুষ্ঠানবিলাকত ৰিলিজিয়াছ অৰ্থাৎ ধৰ্মীয় শিক্ষাৰ কথা কোনো, বা ধৰ্মীয় যিবিলাক ৰিলিজিয়াছ
চেরিমনি অনুষ্ঠান বিলাক উদযাপন কৰিব নোৱাৰিব, এইটো কত আছে 26 আৰ্টিকেল। আৰু কেন নট এৰেঞ্জ এনি ৰিলিজিয়াছ এডুকেশ্যন, আৰু কোনো ধৰ্মীয় শিক্ষাৰ ব্যৱস্থা কৰিব নোৱাৰিব আৰ্টিকেল 28ত। অৰ্থাৎ আমাৰ ৰিলিজিয়াছ এডুকেশ্যনৰ বিষয়ে আৰ্টিকেল 26ত কোনো চেৰিমনি বা অনুষ্ঠান উদযাপন কৰিব নোৱাৰিব, আৰু ৰিলিজিয়াছ বা ধৰ্মীয় শিক্ষা আৰ্টিকেল 28 মতে উদযাপন কৰিব নোৱাৰিব। প্ৰহিবিশ্যন অফ এমপ্লয়মেণ্ট অফ চিলড্ৰেন ইন ফেক্টৰিজ এটচেট্ৰা, ফেক্টৰিবিলাকত শিশুসকলে কাম কৰিব নোৱাৰিব। নো চাইল্ড বিলো দ্য এজ, কিমানৰ শিশু 14 বছৰৰ তলৰ শিশু, শ্যাল বি এমপ্লয়েড টু ৱৰ্ক ইন এনি ফেক্টৰি অৰ মাইন আৰ্টিকেল 24 গেৰাণ্টেড। আৰ্টিকেল কিমানৰ মতে 24 নম্বৰ আৰ্টিকেল। ইকুৱেল ৰাইট টু এডমিশ্যন ইন এডুকেশ্যনেল ইনষ্টিটিউচন, সকলোৱে শিক্ষানুষ্ঠানত নামভৰ্তিকৰণৰ সমান সুবিধা পাব। নো চিটিজেন উইল বি ডিপ্ৰাইভ অফ দি ৰাইট টু এডমিশ্যন ইন এনি ষ্টেট অৰ ষ্টেট এইডেড অৰ ছেল্ফ ফিনেন্স এডুকেশ্যনেল ইনষ্টিটিউচন অন দ্য বেচিচ অফ ৰিলিজন, ৰেচ, কাষ্ট এটচেট্ৰা, সকলোৱে সুবিধা পাব। ইয়াত কোনো ধৰ্ম, কোনো জাতি, কোনো জাতিৰ কথা ইয়াত উল্লেখ নাথাকিব। স্পেচিয়েল প্ৰভিজন ফৰ এডুকেশ্যন অফ মাইনৰিটিজ, আৰ্টিকেল 30 কি কোৱা হৈছে, ৰিলিজিয়াছ অৰ লিংগুইষ্টিক মাইনৰিটিজ উইল এনজয় দ্য ৰাইট টু এষ্টাব্লিছমেণ্ট এণ্ড এডমিনিষ্ট্ৰেশ্যন অফ এডুকেশ্যনেল ইনষ্টিটিউচন অফ দিয়াৰ ইণ্টাৰেষ্ট। আৰু কি কোৱা হৈছে আৰ্টিকেল থাৰ্টিত কোৱা হৈছে, টু ষ্টেট উইল নট ডিচক্ৰিমিনেট ইন প্ৰভাইডিং এচিষ্টেণ্ট টু এডুকেশ্যনেল ইনষ্টিটিউচন ৰান বাই মাইনৰিটিজ। প্ৰভিজন ফৰ ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন, আৰ্টিকেল 45ত কি কোৱা হৈছে ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন 6ৰ পৰা 14 বছৰৰ শিশুৱে পাবই লাগিব। চাইল্ড কেয়াৰ এণ্ড প্ৰভিজন অফ এডুকেশ্যন ফৰ ইনফেণ্ট, অৰ্থাৎ বাই 93rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট, 93তম সংশোধনীৰ জৰিয়তে, যিটো 2001 চনত হৈছিল, এডেড টু আৰ্টিকেল 45, আৰু কি কৰিছিলে, লগতে আৰ্টিকেল 45ৰ লগত সংযোজিত কৰি কি কৈছিলে, ষ্টেট উইল লুক আফটাৰ এণ্ড প্ৰভাইড এডুকেশ্যন টু অল চিলড্ৰেন আনটিল দে এটেইন দ্য এজ অফ 6 ইয়াৰ্ছ, সকলো শিশুকে তেওঁলোকৰ অভিভাৱকে যাৰ ঘৰত থাকে তেওঁৰ অভিভাৱক, পিতৃ মাতৃ নহ'লেও যাৰ তত্বাৱধানত থাকে তেওঁলোকে 6ৰ পৰা 14 বছৰৰ শিশুসকলে চবেই কি কৰিব লাগিব, শিক্ষা পৰা বঞ্চিত হ'ব নোৱাৰিব। স্পেচিয়েল প্ৰভিজন ফৰ এডুকেশ্যন অফ চিলড্ৰেন অফ উইকাৰ ছেকশ্যন, উইকাৰ ক্লাছেছ ST and ST, অৰ্থাৎ আৰ্টিকেল 46ত কি কোৱা হৈছে, ষ্টেট উইল প্ৰমোট দ্য স্পেচিয়েল কেয়াৰ অফ এডুকেশ্যন এণ্ড ইকনমিক ইণ্টাৰেষ্ট অফ দি উইকাৰ ছেকশ্যন অফ দ্য পিপল, স্পেচিয়েলি দ্য ST and ST, চিডিউল কাষ্ট আৰু চিডিউল ট্ৰাইবক মানুহে কি কৰিব, যে সকলোৱে বিশেষ কিছুমান সুৰক্ষাৰ দ্বাৰা তেওঁলোকক কি কৰা হ'ব, আপলিফ্ট কৰিবলৈ চেষ্টা কৰা হ'ব। প্ৰভিজন অফ হায়াৰ এডুকেশ্যন এণ্ড ৰিচাৰ্চ চেণ্টাৰ অফ নেশ্যনেল ইম্পৰ্টেঞ্চ বাই ইউনিয়ন গভৰ্ণমেণ্ট, আৰ্টিকেল 62, 63, 64, 65, 66, 1, 2, 3, 4, 5 কোৱা হৈছে, ইউনিয়ন গভৰ্ণমেণ্ট হেজ দ্য ৰেচপনচিবিলিটি অফ প্ৰভাইডিং ফিনেন্স এণ্ড এডমিনিষ্ট্ৰেশ্যন অফ নেশ্যনেল লাইব্ৰেৰীজ এণ্ড মিউজিয়ামছ এডুকেশ্যন ইনষ্টিটিউচন অফ নেশ্যনেল ইম্পৰ্টেঞ্চ। কি কৰা হৈছে, এইকেইটা আৰ্টিকেল মতে কি কৰিছিলে, কেন্দ্ৰীয় চৰকাৰে কি কৰিছিলে, দায়িত্ব ল'ব কিহৰ কাৰণে, অৰ্থনৈতিক সাহাৰ্যৰে, আৰু তেওঁলোকক প্ৰশাসনিক ব্যৱস্থাৰ দিশত চাব, প্ৰশাসনীয় আৰু অৰ্থনৈতিক দিশত চাব, আৰু নেশ্যনেল লাইব্ৰেৰী যিবিলাক আমাৰ কেন্দ্ৰীয় আমাৰ পুথিভঁৰাল আছে, মিউজিয়াম আছে বা এডুকেশ্যনেল ইনষ্টিটিউচন আছে, সেইবিলাকক আমাৰ নেশ্যনেল ইম্পৰ্টেঞ্চ প্ৰভাইড কৰিবলৈ তেওঁলোকে যত্ন কৰিব। তাৰপিছত আহিল স্পেচিয়েল প্ৰভিজন ফৰ দ্য এডুকেশ্যন অফ এংলো ইণ্ডিয়ান কমিউনিটি, এংলো ইণ্ডিয়ান কমিউনিটিসকলৰ কাৰণেও স্পেচিয়েল ব্যৱস্থা কৰা হৈছে আৰ্টিকেল 337ত, এছিঅ'ছ ন' এডুকেশ্যনেল ইনষ্টিটিউচন শ্বেল বি এণ্টাইটেল টু ৰিচিভ এনি গ্ৰাণ্ট আণ্ডাৰ দিছ আৰ্টিকেল আনলেছ এট লিষ্ট 40% অফ দ্য এনুৱেল এডমিশ্যন ডিউৰিং আৰ মেয়াৰ এভেইলেবল টু দ্য মেম্বাৰ্ছ অফ কমিউনিটিজ আদাৰ দেন দ্য এংলো ইণ্ডিয়ান কমিউনিটি, অৰ্থাৎ এংলো ইণ্ডিয়ান কমিউনিটিসকলৰ কাৰণে কি কৰা হৈছে আৰ্টিকেল 337ত তেওঁলোকৰ শিক্ষাৰ ব্যৱস্থা কৰা হৈছে আৰু তেওঁলোকক গ্ৰাণ্টৰ ব্যৱস্থা কৰা হৈছে, ফাইনেন্সিয়েল গ্ৰাণ্ট। গতিকে ছাত্ৰ ছাত্ৰীসকল, নেক্সট পইণ্টটো এডুকেশ্যন অফ লেংগুৱেজ অফ নেশ্যনেল ইম্পৰ্টেঞ্চ, আৰ্টিকেল 334ত ইয়াত কোৱা হৈছে যে আমাৰ নেশ্যনেল লেংগুৱেজবিলাকৰ কাৰণেও, ডেভেলপমেণ্টৰ কাৰণে চেষ্টা কৰা হ'ব। ফেচিলিটিজ অফ ইনষ্ট্ৰাকশ্যন ইন মাডাৰ টাং এট প্ৰাইমাৰী স্কুল, গতিকে 347